হোৱাটছআপ ব্যৱহাৰ কৰোঁতে সাৱধান হওক। নভবা নিশ্চিন্তাকৈ ক্লিক নকৰিব হোৱাটছএপত অহা লিংক। হোৱাটছএপত অহা লিংকত ক্লিক কৰি হেৰুৱালে 4 কোটি টকা। অচিনাকি নম্বৰৰ পৰা হোৱাটছএপত অহা লিংকত ক্লিক কৰি সৰ্বশান্ত হ'ল এহাল পতি পত্নী। হোৱাটছএপত অহা লিংকত ক্লিক কৰি হেৰুৱালে 4 কোটি টকা। শ্বেয়াৰ বজাৰত বিনিয়োগ কৰাৰ পৰামৰ্শৰে এটা লিংক আহিছিল ব্যক্তিগৰাকীৰ হোৱাটছএপলৈ আৰু তাতে ভুল গৈ ব্যক্তিগৰাকীয়ে ক্লিক কৰিছিল লিংকটো। তাৰ পাছতেই নিমিষতে নোহোৱা হৈ পৰিল সাঁচতীয়া ধন। এই ঘটনাৰ পাছতেই আৰক্ষী কাষ চাপিছে ভুক্তভোগী ব্যক্তিগৰাকী। আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। এনে চাইবাৰ প্ৰবঞ্চনাই এতিয়া ভীতিগ্ৰস্ত কৰি তুলিছে একাংশ হোৱাটছআপ ব্যৱহাৰকাৰীক। জীৱনজোৰা সংশয় হেৰুৱাই সৰ্বশান্ত হৈ পৰিছে হাৰিয়ানাৰ ব্ৰিগেডিয়াৰ মহেন্দ্ৰ সিং। মহেন্দ্ৰ সিঙৰ এজাহাৰৰ ভিত্তিত আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছে এটা ডাঙৰ ইণ্টাৰনেশ্যনেল ৰেকেট। এই ৰেকেটৰ মাষ্টাৰ মাইণ্ডসকলে আমেৰিকা লণ্ডনৰ পৰা চলাই আছে এই বৃহৎ ৰেকেট। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে বহু ভয়ংকৰ তথ্য। প্ৰথমে প্ৰবঞ্চকসকলে সীমান্তৱৰ্তী গাঁওসমূহৰ বাসিন্দাসকলৰ একাউণ্ট ভাড়ালৈ লৈছিল আৰু ইয়াৰ বাবে প্ৰতি 1,00,000 টকাত 4,000 পৰা 10,000 টকাৰ কমিছন পৰিশোধ কৰা হ'ব বুলি লোভ দেখুৱায়। তাৰ পাছতেই ভাৰতৰ সীমান্তৱৰ্তী গাঁওসমূহৰ বাসিন্দাসকলৰ একাউণ্টলৈ প্ৰবঞ্চনামূলক ধন প্ৰেৰণ কৰে আৰু ইয়াৰ বিনিময়ত একাউণ্টৰ মালিকক দিয়া হয় কমিছন। এয়া হৈছে প্ৰবঞ্চকসকলৰ প্ৰথম কাম। ইয়াৰ সমান্তৰালকৈ হোৱাটছএপে হোৱাটছএপ প্ৰেৰণ কৰে লিংক। যদি কোনোবাই লিংকটো ক্লিক কৰে লগালগ একাউণ্ট হৈ পৰে খালী। ইতিমধ্যে মনপ্ৰীত সিং আৰু কৰ্ণেল সিং নামৰ দুজন লোকক এতিয়ালৈকে এই ঘটনাৰে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে। সেয়েহে আমি এই প্ৰতিবেদনৰ জৰিয়তে আপোনাক জ্ঞাত কৰিব বিচাৰিছোঁ যে কোনো অজ্ঞাত নম্বৰৰ পৰা লাভ কৰা মেছেজ বা কলবোৰ সম্পূৰ্ণৰূপে বিশ্বাস কৰাৰ পূৰ্বে 10 বাৰ চিন্তা কৰিব। ইয়াৰ উপৰিও যদিহে কোনোবাই আপোনাৰ একাউণ্ট ভাড়া লোৱাৰ কথা কয় লগালগ আৰক্ষীক খবৰ কৰিব। সূত্ৰ অনুসৰি অসমতো এনে প্ৰবঞ্চকৰ দল আছে বুলি ইতিমধ্যে অনুমান কৰা হৈছে। নিউজ ডেস্ক, মাই নিউজ, নৰ্থ ইষ্ট।